with honors অর্থাৎ তেও তিনিটা বছৰ অধ্যয়ন কৰি মানে তেও গ্ৰেজুয়েচন ল পালে আৰু চতুৰ্থ বছৰটো তেও অনার্স কৰিব পাৰে তেও বা তেও গ্ৰেজুয়েট কৰা কৰিব গ্ৰেজুয়েচন উইথ ৰিসার্চ কৰিব স্নাতকৰ ক্ষেত্ৰতো একেটা পদ্ধতি হ'ব হয় স্নাতকৰ ক্ষেত্ৰত যেহেতু তেও চাৰিটা বছৰ ইপিনে সম্পূৰ্ণ যদি কৰি আহে তেতিয়াহ'লে স্নাতক উত্তৰৰ কাৰণে তেখেতক আৰু এটা বছৰহে দৰকাৰ বিশ্ববিদ্যালয়সমূহে নিৰ্ধাৰণ কৰিব তেওঁলোকৰ সুবিধা অসুবিধা আছে কিন্তু আমি অনুৰোধ জনাইছো অহা একাডেমিক ছেশ্যনৰ পৰা ইয়াক প্ৰয়োগ কৰিবলৈ।